নমস্কাৰ, দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে সাধাৰণ বিজ্ঞানৰ কাৰ্বন আৰু তাৰ যৌগ পাঠটিৰ আজি অষ্টমটি ভিডিঅ' তথা শেষৰটো ভিডিঅ' ছাত্ৰ ছাত্ৰীসকলৰ বাবে প্ৰস্তুত কৰি উলিয়াইছোঁ। আমি আজি পাঠটোৰ গোটেইখিনি কথা আলোচনা কৰি শেষ হোৱাৰ পিছত অনুশীলনীৰ প্ৰশ্নসমূহ আজি আলোচনা কৰিম। অনুশীলনীৰ প্ৰথমটো প্ৰশ্ন আছে, প্ৰথমকেইটা প্ৰশ্ন অবজেক্টিভ অৰ্থাৎ বস্তুনিষ্ঠ কেইটামান প্ৰশ্ন দিয়া হৈছে। ইয়াৰ প্ৰথমটো প্ৰশ্নত সুধিছে, ইথেন অণু এটাত ছটা সহযোজী বান্ধনি আছে, সাতটা সহযোজী বান্ধনি আছে, আঠটা সহযোজী বান্ধনি আছে, নটা সহযোজী বান্ধনি আছে। এইটো পৰীক্ষাটো অহা দেখা গৈছে, বা ইথেনৰ নিচিনাকৈ আন অণুৰ কথাও সুধিব পাৰে। গতিকে এটা প্ৰয়োজনীয় প্ৰশ্ন বুলি ছাত্ৰ ছাত্ৰীসকলে ইয়াক বিবেচনা কৰিব। গতিকে আমি কেনেকৈনো চাম ইথেন অণুত কেইটা আছে বুলি? ঘপককৈ ইয়াৰ উত্তৰটো দিয়াৰ সলনি আমি প্ৰথমতে আমি ইয়াৰ বান্ধনিবিলাক হিচাপ কৰি ল'ম। তাৰ কাৰণে ইথেনৰ আমি নক্সাটো আমি আঁকি ল'ব পাৰোঁ। আমি জানো ইথেন দুটা কাৰ্বনৰ যৌগ, গতিকে দুটা কাৰ্বন, প্ৰতিটো কাৰ্বনতে আমি এনেধৰণে চাৰিডালকৈ বান্ধনি লগাই হাইড্ৰোজেন যেতিয়া লগাই দিম, আৰু ইয়াতে আমি কিছুমান এক সহযোজী বান্ধনি দেখিবলৈ পাম। তেন্তে আমি এতিয়া কাউণ্ট কৰিলে হ'ল কেইডাল, 1, 2, 3, 4, 5, 6, 7। তেন্তে শুদ্ধ উত্তৰটো হ'ব যে ইথেন অণু এটাত সাতটা বা সাতডাল সহযোজী বান্ধনি আছে। ঠিক আছে, বুজি পাইছে বুলি ভাবিছোঁ। এবাৰ আমি দ্বিতীয় কুৱেশ্যনটোলৈ যাব বিচাৰিছোঁ। দ্বিতীয় প্ৰশ্নটোত আমাক সুধিছে, চাৰিটা কাৰ্বনৰ যৌগ বিউটানত থকা কাৰ্যকৰীমূলক হ'ল। তেন্তে আমি নামটো দেখোঁতেই গম পাইছোঁ, বিউটানন অৰ্থাৎ নামটোৰ লগত অন শব্দাংশ যোগ হৈ বিউটানন হৈছে, অন শব্দাংশ যোগ হৈছে। গতিকে আমি জানো অন শব্দাংশ কেতিয়া যোগ হ'ব, যেতিয়া আমাৰ যৌগটোত কিটোনমূলক থাকিব। তেন্তে অপশ্যন আছিল কাৰ্বক্সিলিক এচিড, এলডিহাইড, কিটোন, এলকহল। তেন্তে অপশ্যন আমি গম পাই গ'লোঁ হ'ব আমাৰ গ অৰ্থাৎ চি অপশ্যনটো, কিটোন। এইবাৰ কুৱেশ্যন নাম্বাৰ 3লৈ গৈছোঁ। ৰন্ধনৰ সময়ত ব্যৱহৃত বৰ্তনৰ তলফালে অৰ্থাৎ বাহিৰ ফালে কলা পৰে, কিয়নো খাদ্য ভালদৰে নিসিজিলে। নহয়, আমি জানোৱে খাদ্য সিজাৰ লগত ইয়াৰ কোনো সম্পৰ্ক নাই, ইন্ধন সম্পূৰ্ণৰূপে দহন নহয়, বা আৰু বাকীকেইটা অপশ্যনো চাই লওঁ, ইন্ধনটো সিক্ত, ইন্ধন সম্পূৰ্ণকৈ দহন। গতিকে ইন্ধন সম্পূৰ্ণকৈ দহন হ'লেতো এইটো নহয়েই, ক আৰু ঘটো কেতিয়াও হ'ব নোৱাৰে, ইন্ধনটো সিক্ত তেনেকুৱা কাৰণ হ'ব নোৱাৰে। গতিকে আমি স্পষ্টকৈ পাইছোঁ, যদি আমাৰ সম্পৃক্তও হয় কাৰ্বনৰ যৌগটো, যদি সম্পূৰ্ণৰূপে দহন নঘটে বা অক্সিজেন সম্পূৰ্ণৰূপে যদি নাপায়, তেতিয়া সম্পৃক্ত কাৰ্বনৰ পৰাও কলা ধোঁৱাৰ সৃষ্টি হ'ব পাৰে। তেন্তে ৰন্ধনৰ সময়ত আমি জেনেৰেলি এল পি জি ব্যৱহাৰ কৰোঁ, গতিকে এল পি জি ব্যৱহাৰ কৰোঁতে যদি আমাৰ পাত্ৰৰ তলিত দাগ লাগে, আমি গম পাম যে আমি যিটো ইন্ধন দহন ঘটাই আছিলোঁ, সেই দহন ঘটোৱা ইন্ধনটোৱে সম্পূৰ্ণৰূপে অক্সিজেন পোৱা নাই। অৰ্থাৎ আমাৰ অপশ্যনটো হ'ব খ, ইন্ধন সম্পূৰ্ণৰূপে দহন নহয়। এইবাৰ আমি ইয়াৰ পিছৰ প্ৰশ্নটোলৈ যাওঁ। এইটো এটা পৰীক্ষাত আহি থকা এটা প্ৰয়োজনীয় প্ৰশ্ন। কুৱেশ্যন নম্বৰ 3ত আমাক সুধিছে, চি এইচ টি চি এল, আমি নামটো এতিয়া ক'ব পৰা হৈ গ'লোঁ, এটা কাৰ্বনৰ যৌগ আৰু ক্লৰিন কাৰ্যকৰীমূলক আছে, তেন্তে ইয়াৰ নাম হ'ব ক্লৰ'মিথেন। গতিকে এই চি এইচ টি চি এল বা ক্লৰ'মিথেনৰ উদাহৰণ লৈ সহযোজী বান্ধনিৰ স্বৰূপ ব্যাখ্যা কৰিবলৈ আহে, জেনেৰেলি 2 মাৰ্কছে আহে। গতিকে ডায়েগ্ৰামখন খুব ধুনীয়াকৈ লিখিব পাৰিব, আৰু ইয়াৰ বৰ্ণনাটো এনেধৰণে দিছোঁ, চাব ছাত্ৰ ছাত্ৰীসকলে। কাৰ্বনৰ বহিতম কক্ষত 4টা ইলেক্ট্ৰন থাকে। আমি জানো কাৰ্বনে বহিতম কক্ষটো সম্পূৰ্ণ কৰিবলৈ 4টা ইলেক্ট্ৰনৰ গ্ৰহণ ত্যাগৰ পৰিৱৰ্তে সদায় ভাগ বতৰা কৰে, আৰু এই ভাগ বতৰা কৰি সহযোজী বান্ধনি গঠন কৰে। গতিকে আমি পাঠটোৰ আৰম্ভণিতে যিখিনি কথা পাইছিলোঁ তাৰে বিৱৰণৰ দ্বাৰা আমি আৰম্ভ কৰিছোঁ। গতিকে এইখিনি লিখি লোৱাৰ পিছত আমি নেক্সট লিখিম, চি এইচ টি চি এলত কাৰ্বনৰ বহিতম কক্ষত 4টা ইলেক্ট্ৰনৰ, মানে যি 4টা ইলেক্ট্ৰন আছিল তাৰ 3টা হাইড্ৰোজেন পৰমাণুৰ 3টা ইলেক্ট্ৰন আৰু ক্লৰিন পৰমাণুটোৰ 1টা ইলেক্ট্ৰনৰ লগত ভাগ বতৰা হৈ 4ডাল সহযোজী বান্ধনি গঠন কৰে। আমাক তাৰ স্বৰূপ ব্যাখ্যা কৰিবলৈ গৈছিলে, গতিকে কৈ দিলোঁ কেনেধৰণে হ'ল। এইটো আমাৰ কাৰ্বন পৰমাণু, ইয়াৰে যিকেইটা ডট মাৰ্ক দিছোঁ, এই ডট মাৰ্ক দিয়াকেইটা কাৰ্বনৰ ইলেক্ট্ৰন। গতিকে ই ইয়াৰ 3টা ইলেক্ট্ৰন, এইটো এইটো আৰু এইটো, এইটো হাইড্ৰোজেন, এইটো হাইড্ৰোজেন আৰু এইটো হাইড্ৰোজেন, 3টা হাইড্ৰোজেনৰ লগত শ্বেয়াৰ কৰিছে, আৰু বাকী এইটো ক্লৰিনৰ লগত কৰিছে। আমি ক্লৰিনৰ যদি তাৰ ইলেক্ট্ৰনীয়
फुट चिन्ह आँको तेनता बहितम कक्ष सतटा इलेक्ट्रन दूँ वन टू थ्री फोर फाइव सिक्स सेभेन और ये सेभेन नम्बर तो कार्बनर शेयरिंग घटी से गति एने सी एच टी सी एल चारिडाल सहजे बान्धनी गठन कर कार्बने तार तीनटा हाइड्रोजेनर और एट इलेक्ट्रन क्लोरीनर शेयर कर चारिडाल सहजे बान्धनर द्वारा बान खा सी एच टी सी एल गठन कर ठीक है। एबार आम क्वेश्चन नम्बर फाइव ले गई जीतु क्वेश्चन नम्बर फोर तो जी दिया आम आगते आलोचना कर छात्र छात्रीकरण फाइव तलत दियार इलेक्ट्रन बिंदु गठन लिखा प्रथम तो दिखे इथानोइक एसिड तेज इलेक्ट्रन बिंदु गठन भी कहारे आम इतने बहितम कक्ष थका इलेक्ट्रनबी रिप्रेजेंट करके कई थोड़ा जो बहितम कक्ष थका इलेक्ट्रनबी तर चिन्ह सहायत लिखिले तक आम इलेक्ट्रन फुट चिन्ह कौ धातु और अधातुर पाठ्यते ये शिकी अंत आम जी आम स्ट्राक्चार लिखीम तक इलेक्ट्रन खि देखाई दीम सीट हम तर इलेक्ट्रन बिंदु गठन तेजे प्रथम आम गम पाई इथानोइक एसिड गति के दूटा कार्बनर जौग सी सी लिखिल यू कार्बनर कारण वन टू थ्री डट मार्क दिल एक कार्बनर और यू कार्बनर कारण वन टू थ्री फोर गति केनेरणे दी ललो इते इजते बान्धनी देखा दु पे इतना ए कार्बने तार तीन हाइड्रोजेनर शेयरिंग गति के हाइड्रोजेनर आम एने क्रॉस मार्क दिल बाकी आम जानूँ इथानोइक एसिडर संकेत सी एच टी सी डबल एच दो कार्बन और सी डबल ओ एच कार्यकर्मूलक ए कार्बनर केनेरणे थको ऊपर फाले एट अक्सिजेन ये अक्सिजेनर वन टू थ्री फोर फाइव सिक्स इलेक्ट्रन डट दिले इलेक्ट्रन फुट चिन्ह दिले छटा इलेक्ट्रन आंक लगे गति के इारे दूटा इलेक्ट्रन कार्बनर यह दूटा इलेक्ट्रने अक्सिजेनर दूटार लगत शेयर हम और बाकी थका इलेक्ट्रनटे अक्सिजेन आन तो अक्सिजेनर एट शेयर कर वन टू थ्री फोर फाइव सिक्स आन अक्सिजेनर एट रही गल न सो रही जो हाइड्रोजेनर शेयर करके आम इलेक्ट्रनबाक देखाई दी तर जी आम नक्सा ड्र करम सीट हम तर इलेक्ट्रन बिंदु गठन गति के संकेत शिकी आम नामकरण शिकोते संकेत लिख जानु गति के बहितम कक्ष थकार इलेक्ट्रनबाक देखा आम इार इलेक्ट्रन बिंदु गठन लिख भाँ पार एने पिछर तो आम विचार नेक्स्ट आम दिखे एच टू एच ते आम सालफार जो आँख वन टू थ्री फोर फाइव सिक्स षोल नम्बर मौल गए इलेक्ट्रन विन्यास टू डट एट डट सिक्स गए छटा आस बहितम कक्ष गए छटा इलेक्ट्रन आंकिल इक दूटा इलेक्ट्रन प्रयोजन यार एट इलेक्ट्रन हाइड्रोजेनर भाग बतरा कर और बी इलेक्ट्रन तो हाइड्रोजेनर गति के हाइड्रोजेनर क्रस मार्कटे हाइड्रोजेनर इलेक्ट्रन बुझाई इारों क्रस मार्कटे बुझाई गति एच टू एच एने दूटा हाइड्रोजेनर दूटा इलेक्ट्रन शेयर कर दूटा सहज बान्धन द्वारा बान खा प्रोपानन तेज आम गम पाई प्रोपानर जो आम नक्सा आंक जाऊँ तेजे आम गम पाई आम तीन कार्बन थको गए तीन कार्बन आम सी एच थ्री सी ओ सी एच थ्री एरणे आम नक्सा तो आंकी तक इलेक्ट्रन बिंदुवी देखा पारि गति यू निश्चय छात्र छात्री पारे भाई आगर तो निचिनको एक एबार आम फ्लोरीन अणु तो देखा विचार फ्लोरीन अणुत आम दूटा फ्लोरीन आसे गति के दूटा फ्लोरीनक इलेक्ट्रन लगे गति दूटा इटे सीट इलेक्ट्रन शेयर कर एने फ्लोरीन अणु तो गठन कर ठीक है। तेज आम एने इलेक्ट्रन बिंदु गठन लिख पार्टी भाई एबार क्वेश्चन नम्बर सिक्स ले गई जो सीसे समगणीय श्रेणी कक बोले उदाहरण दी बुझा लिखा अलरेडी समगणीय श्रेणी विषय बुझाते সেই ভিডিওটোত কোৱা আছিল গতিকে সেইখিনি কথাকে ইয়াত মাত্ৰ উল্লেখ কৰিহে দিছো একে কাৰ্যকৰীমূলক উপস্থিত থকা আৰু একে সাধাৰণ আণবিক সংকেতৰ দ্বাৰা প্ৰকাশ কৰিব পৰা শ্ৰেণীৰ যৌগসমূহক সমগণীয় শ্ৰেণী বোলে উদাহৰণস্বৰূপে CH3OH CH3CH2OH CH3CH2 CH2OH আদি সমগণীয় শ্ৰেণী কিয়নো एक कार्यकर्मूलक आए ओएच कार्यकर्मूलक गोटेकटा आए और एक साधारण आणविक संकेत द्वारा प्रकाश कर पारि ये गोटेकटा नाम आम चाहिए जाऊँ ये एट कार्बनर मिथानल इथानल प्रोपानल गए एक कार्यकर्मूलक आए और एक साधारण आणविक संकेत मानने गोटेकटा एक प्रकार एल्कोहल गए इ गोटेकटा एट समगणीय श्रेणी बुझा गति के भाई यूर विषय आगते कैसा आज मात्र उत्तर तो यार द्वारा छात्र छात्री देखाई नेक्स्ट पिछर प्रश्न तो सौ भौतिक और रासायनिक धर्म ऊपर भित्ति
ইথানল আর ইথানয়িক এসিডর পার্থক্য লিখা। তেন্তে এই প্রশ্নটো আমি আগতেও কৰিছো, যেতিয়া আমি পাঠটোৰ এটাৰ পিছত এটা ভিডিও আমি কৰি আছিলোঁ, তাতে তাৰে মাজতে আমি এলকোহল আৰু কাৰ্বক্সিলিক এচিডৰ মাজত পাৰ্থক্য বুলি কৰিছিলোঁ। ইয়াতে এলকোহল আৰু কাৰ্বক্সিলিক এচিড দুটাৰ নাম দি দিছে ইথানল আৰু ইথানয়িক এচিড, গতিকে সেইটোৰ নিচিনাই উত্তৰ হ'ব, একেধৰণৰ উত্তৰ। গতিকে আমি ইয়াতে যেনিবা মেনশ্যন কৰি লিখিম, ইথানয়িক এচিডে কাৰ্বনেট আৰু হাইড্ৰজেন কাৰ্বনেটৰ লগত বিক্ৰিয়া কৰি লবণ, পানী, কাৰ্বন ডাই অক্সাইড উৎপন্ন কৰে। যে কাৰ্বন ডাই অক্সাইড দুটা হ'ল, এটা কাটি দিব, লিখোঁতে খেলি মেলি হৈছে। গতিকে আমি জানো এইটো ফৰ্মুলা, যে এচিডে কাৰ্বনেট বা বাই কাৰ্বনেট বা হাইড্ৰজেন কাৰ্বনেটৰ লগত যদি বিক্ৰিয়া কৰে, তেন্তে এটা লবণ চি এইচ থ্ৰী চি ডাবল অ' এন এ, অৰ্থাৎ ছডিয়াম আমি এচিটেট বুলি ক'ব পাৰোঁ ইয়াক, আৰু বা ছডিয়াম ইথানয়েড বুলিও কোৱা হয়, আৰু লগতে পানী আৰু কাৰ্বন ডাই অক্সাইড উৎপন্ন হ'ব। আনহাতে ইথানলে কাৰ্বনেট আৰু হাইড্ৰজেন কাৰ্বনেটৰ লগত বিক্ৰিয়া নকৰে। যেনেকৈ কৈছিলোঁ যে কাৰ্বক্সিলিক এচিডে কাৰ্বনেট বা বাই কাৰ্বনেটৰ লগত বিক্ৰিয়া কৰি এনেধৰণে লবণ, পানী আৰু কাৰ্বন ডাই অক্সাইড কৰে, এলকহলে নকৰে, একেদৰে ইয়াতে লিখিছোঁ যেনিবা ইথানয়িক এচিড লিখিছোঁ আমি কাৰ্বক্সিলিক এচিডৰ ঠাইত আৰু এলকহলৰ ঠাইত ইথানল লিখিছোঁ, আৰু লিখিছোঁ যে ইথানলে কাৰ্বনেট আৰু হাইড্ৰজেন কাৰ্বনেটৰ লগত বিক্ৰিয়া নকৰে। আৰু লাষ্টত কনক্লুজন দিছোঁ, এনেদৰে কাৰ্বনেট আৰু হাইড্ৰজেন কাৰ্বনেটৰ লগত বিক্ৰিয়া কৰিবলৈ দি ইথানল আৰু ইথানয়িক এচিডৰ মাজত প্ৰভেদ দেখুৱাব পাৰি। নিশ্চয় বুজিব পাৰিছোঁ বুলি ভাবিছোঁ। এবাৰ কুৱেশ্যন নাম্বাৰ এইটলৈ গৈছোঁ, পানীত চাবোন দিলে কিয় ফেন উঠে? বেলেগ দ্ৰাৱক যেনে ইথানলত ফেন উঠিবনে? গতিকে কেনেদৰে ফেন বা আমি যাক মাইচেল বুলি কওঁ সৃষ্টি হয়, তাৰ প্ৰক্ৰিয়াটো লিখিলেই হ'ল। চাবোনে কেনেকৈ মলি দূৰ কৰে ইয়াৰ আগৰ ভিডিঅ'ত দেখুৱাইছোঁ, তাৰে কথা এইখিনি। চাবোনৰ অণুবিলাকৰ দুটা মেৰু থাকে, ইয়াৰে আয়নীয় বা ধ্ৰুৱীয় মেৰুটো পানীত দ্ৰৱণীয়, যাক জলাকৰ্ষী বা জলস্নেহী মেৰু বোলে। আনহাতে কাৰ্বন শৃংখলৰ আনটো অদ্ৰৱীয় মেৰু পানীত অদ্ৰৱণীয় কিন্তু তেলত দ্ৰৱণীয়, যাক জলবিকৰ্ষী বা জলঘৃণী মেৰু বোলে। চাবোনৰ জলাকৰ্ষী মেৰুৱে পানীৰ দিশত আৰু জলবিকৰ্ষী মেৰুৱে মলিৰ দিশত অৱস্থান কৰি এক সমুচ্ছাই গোটৰ সৃষ্টি কৰে। পানীত এই সমুচ্ছাইটোকে মাইচেল বা ফেনৰ ৰূপত দেখা যায়। আৰু ডায়েগ্ৰামটো দি দিব ইয়াত ধুনীয়াকৈ, এই মাইচেলটো বা ফেন বা কণাপুঞ্জটোৰ। আৰু নেক্সট পিছৰ পাৰ্টটোত সুধিছিল বেলেগ দ্ৰাৱক যেনে ইথানলত ফেন উঠিবনে, কিন্তু ইয়াৰ উত্তৰটো হ'ব ইথানলত চাবোন দিলে ফেনৰ সৃষ্টি নহয়। একেলগে লিখি থ'বও পাৰে, কিন্তু ছাত্ৰ ছাত্ৰীসকলৰ বাবে কাৰণটো দি দিছোঁ। কাৰণ হ'ল চাবোনৰ যি খাৰকীয় অংশ, এই খাৰকীয় অংশ ইথানল বা এলকহলত দ্ৰৱণীয় হয়, মানে দ্ৰৱীভূত হৈ পৰে, যাৰ কাৰণে ফেনৰ সৃষ্টি কৰিব নোৱাৰে। এবাৰ আমি কুৱেশ্যন নাম্বাৰ নাইনলৈ গৈছোঁ, প্ৰায় সকলো ক্ষেত্ৰতে কাৰ্বন আৰু ইয়াৰ যৌগ ইন্ধন হিচাপে ব্যৱহাৰ হয় কিয়? কিয়? কাৰণটো হ'ল একেবাৰে সহজ, কাৰ্বনৰ যৌগসমূহ দহন ঘটালে যথেষ্ট তাপ আৰু পোহৰৰ সৃষ্টি হয়। আমি জানোৱেই যিমান কাৰ্বনৰ যৌগ আছে, সকলো গছ দহন যদি ঘটাওঁ খুব ধুনীয়া আমি এটা পোহৰ পাওঁ আৰু যথেষ্ট তাপ পাওঁ। আৰু যিহেতু ইন্ধনৰ কথা কৈছোঁ, গতিকে ইন্ধনৰ এইকেইটা গুণাগুণ, সেয়েহে প্ৰায় সকলো ক্ষেত্ৰতে কাৰ্বন আৰু ইয়াৰ যৌগ ইন্ধন হিচাপে ব্যৱহাৰ কৰা হয়। নেক্সট কুৱেশ্যন নাম্বাৰ টেনটোলৈ গৈছোঁ, কঠিন পানীত চাবোন ব্যৱহাৰ কৰিলে গেট কিদৰে সৃষ্টি হয়, এইটো কি হ'ব লাগিছিল, কিদৰে সৃষ্টি হয় ব্যাখ্যা কৰা। কঠিন পানীত কেলছিয়াম, মেগনেছিয়ামৰ দৰে আয়ন মিহলি হৈ থাকে, আৰু এই কঠিন পানীত থকা কেলছিয়াম আৰু মেগনেছিয়ামৰ দৰে আয়নৰ লগত চাবোনে লগ লাগি ফেনৰ সলনি অধক্ষেপ বা গেদৰ সৃষ্টি কৰে। এবাৰ কুৱেশ্যন নাম্বাৰ ইলেভেনলৈ গৈছোঁ, নীলা আৰু ৰঙালিত মাছ কাগজেৰে চাবোন পৰীক্ষা কৰিলে কি দেখিবা? আমি জানো যে চাবোন এক প্ৰকাৰৰ খাৰকীয় প্ৰকৃতিৰ বা খাৰকীয় যৌগ, গতিকে এচিড আৰু খাৰকীয় মাধ্যমত এই নীলা আৰু ৰঙালিত মাছৰ পৰিৱৰ্তন হয়। আৰু ইয়াক মনত ৰখা এটা সৰু বুদ্ধিও ছাত্ৰ ছাত্ৰীসকলক জনাইছোঁ এচিড খাৰক পাঠটোত, যে আমি সদায় এনেধৰণে বুজি ল'ম, এচিডে সদায় ৰঙা কৰিব। কিয় ৰঙা কৰিব আমি এনেকৈ বুজি ল'লেই হ'ল, এচিড এটা ডেঞ্জাৰ, আনহাতে ৰেড কালাৰটো এটা ডেঞ্জাৰৰ প্ৰতীক, গতিকে বুজিবলৈ ভাল হ'ব। গতিকে সেই কথাটো মনত ৰাখি ল'লে আমি উত্তৰবিলাক যি ধৰণৰ প্ৰশ্ন উত্তৰ দিব পাৰিম। তেন্তে এটাই কথা, এচিডে ৰঙা কৰে, কাক ৰঙা কৰিব, নীলাক ৰঙা কৰিব, মানে নীলা লিটমাছক ৰঙা কৰিব। তেন্তে তাৰ ওলোটাটো হ'ব খাৰক,
তেন্তে খাৰকে সদায় ৰঙা লিটমাস নীলা কৰোঁ। আৰু এইখিনিতে জনাই থৈছোঁ যে নীলা লিটমাস সদায় ৰঙা কৰিব এচিডে, গতিকে নীলা লিটমাস খাৰকে একো নকৰে, নীলাৰেই হৈ থাকিব। একেদৰে আমি যদি ৰঙা লিটমাস এইটো কৰে এচিডত ৰাখোঁ, তাক নীলা কৰিব নকৰে কিন্তু ওলোটাকে, সি ৰঙাই হৈ থাকিব। এই কথাটো মনত ৰখাটো ভাল। এই উত্তৰটো ওলাই গ'ল। গতিকে চাবোন খাৰকীয় প্ৰকৃতি, সেয়ে চাবোনত নীলা লিটমাস নীলা হৈ থাকিব, আনহাতে ৰঙা লিটমাস নীলালৈ পৰিৱৰ্তন হ'ব, কাৰণ খাৰকে ৰঙা লিটমাস নীলা কৰে। চমু এটা ক্লু দিছোঁ, সেইটো হ'ল কি যে এচিডে ৰঙা কৰিব কাক, নীলাক ৰঙা কৰিব। সেইকাৰণে খাৰকে সদায় ৰঙা নীলালৈ পৰিৱৰ্তন কৰিব। গতিকে এনেধৰণে যিকোনো উত্তৰে দিব পাৰিব বুলি ভাবিছোঁ। এবাৰ আমি নেক্সট কুৱেশ্যন নম্বৰ 12লৈ গৈছোঁ। হাইড্ৰজেনেশ্যন মানে কি, ইয়াৰ ঔদ্যোগিক প্ৰয়োগ লিখা। হাইড্ৰজেনেশ্যন মানে হ'ল হাইড্ৰজেন যোগোৱা। আমি এটা যোগাত্মক বিক্ৰিয়া, হাইড্ৰজেন যোগোৱা বিক্ৰিয়াৰ বিষয়ে পঢ়ি আহিছোঁ। সেই বিক্ৰিয়াটোৱে হ'ল আচলতে হাইড্ৰজেনেশ্যন। নিকেল বা পেলাডিয়াম অনুঘটকৰ উপস্থিতিত অসম্পৃক্ত হাইড্ৰকাৰ্বনৰ লগত হাইড্ৰজেন যোগ হৈ সম্পৃক্ত হাইড্ৰকাৰ্বন প্ৰস্তুত হয়। এইটো এটা ইথিন, অসম্পৃক্ত। গতিকে নিকেল পেলাডিয়াম অনুঘটকৰ উপস্থিতি ইয়াতে হাইড্ৰজেন যোগ হ'ল আৰু ই কনভাৰ্ট হ'ল ইথেনলৈ, হাইড্ৰজেন যোগ হ'ল। এইটোৱে হ'ল এটা হাইড্ৰজেনেশ্যন। আৰু ইয়াৰ ঔদ্যোগিক প্ৰয়োগৰ বিষয়ে আমি অলৰেডি আগতেই কৈ আহিছোঁ যোগাত্মক বিক্ৰিয়াত। কি হ'ব যে উদ্ভিদজাত তেলৰ লগত হাইড্ৰজেন যোগ কৰি বনস্পতি ঘি প্ৰস্তুত কৰা হয়। বনস্পতি ঘি প্ৰস্তুতত যিমানবিলাক উদ্ভিদৰ পৰা পোৱা তেল আছে তাতে সদায় যোগাত্মক বিক্ৰিয়া বা হাইড্ৰজেনেশ্যন ঘটাই হাইড্ৰজেন যোগ কৰি বনস্পতি ঘি প্ৰস্তুত কৰা হয়। এইটোৱে হ'ল ইয়াৰ এটা ইণ্ডাষ্ট্ৰিয়েল এপ্লাই বা ঔদ্যোগিক প্ৰয়োগ। নেক্সট এবাৰ কুৱেশ্যন নম্বৰ 13লৈ গৈছোঁ। তলৰ কোনবিলাক হাইড্ৰকাৰ্বনে যোগাত্মক বিক্ৰিয়া দেখুৱায়। তেন্তে যোগাত্মক বিক্ৰিয়া দেখুৱাবলৈ হ'লে অসম্পৃক্ত হ'বই লাগিব। তেন্তে আমাক দিছে C2H6, CTH8, CTH6, C2H2, CH4। তেন্তে আমি এই গোটেইকেইটা আমি প্ৰথম ভাঙি ভাঙি চাই ল'লেই হ'ল। এখন ব্লেংক কাগজত, ৰাফ কাগজত C2H6 কেনেধৰণৰ হ'ব লিখি চালোঁ, CTH8 কেনেকুৱা হ'ব লিখি চালোঁ। ইয়াতে আমি যিবিলাকত কেৱল একৰ বান্ধনি দেখিম সেইবিলাক গম পাম সম্পৃক্ত, আৰু য'ত দেখিম দ্বি বা ত্ৰিৰ বান্ধনি এইবিলাক হ'ব অসম্পৃক্ত। তেন্তে আমি যদি ভালকৈ বাছি চাওঁ, এনে C2H6, CTH8 আৰু CH4 এইবিলাক সম্পৃক্তত পৰিব, তেন্তে অসম্পৃক্ত হ'ব CTH6, C2H2। গতিকে CTH6 আৰু C2H2 অসম্পৃক্ত হাইড্ৰকাৰ্বন আৰু এইকেইটাই যোগাত্মক বিক্ৰিয়া দেখুৱাব। বা সাধাৰণ সংকেতবিলাক যদি এলকেন, এলকিন আৰু এলকাইনৰ মনত থাকে তাৰ পৰাও কথাটো একদম ধুনীয়াকৈ ইয়াৰ ষ্ট্ৰাকচাৰবিলাক ভাঙি নিলিখাকৈ লিখিব পাৰি। আমি জানো এলকেনৰ CNH2+2, গতিকে সেই মডেলত ইয়াৰ যিটো পঢ়ি আছে সেইকেইটা হ'ব সম্পৃক্ত। আৰু বাকী CNH2+2 যদি পৰি নাথাকে, তাৰ পৰিৱৰ্তে CNH2+ বা CNH2-2 আকৃতিত থাকে, তেনে সেইবিলাক অসম্পৃক্ত শাৰীত পৰিব। গতিকে মিলাই চালে নিশ্চয় ছাত্ৰ ছাত্ৰীসকলে উত্তৰটো বুজি পাব বুলি ভাবিছোঁ। এবাৰ কুৱেশ্যন নম্বৰ 14লৈ গৈছোঁ। মাখন আৰু খোৱা তেলৰ মাজত দেখুৱাব পৰা এটা পৰীক্ষা বৰ্ণনা কৰা। মাখন হ'ল সম্পৃক্ত ফেটি এচিড আৰু খোৱা তেলৰ উদ্ভিদৰ পৰা পোৱা, খোৱা তেল হ'ল উদ্ভিদৰ পৰা পোৱা অসম্পৃক্ত ফেটি এচিড। এইটো ৰটো কাটি দিব, খোৱা তেল। গতিকে মাখনৰ হাইড্ৰজেনেশ্যন ঘটাব নোৱাৰি যিহেতু সম্পৃক্ত, আৰু আনহাতে খোৱা তেল অসম্পৃক্ত, সেইকাৰণে আমি ইয়াত কি কৰিব পাৰিম, হাইড্ৰজেনেশ্যন ঘটাব পাৰিম। এতিয়া একেবাৰে শেষৰ প্ৰশ্নটোলৈ গৈছোঁ, চাবোনৰ মৌলি আঁতৰাৰ প্ৰক্ৰিয়া ব্যাখ্যা কৰা। গতিকে আমি এইটো আজি লিখি দিয়া নহ'ল, কাৰণ ইয়াৰ আগৰ যিটো আমি ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ তাত খুব সুন্দৰ ৰূপত চাবোনৰ মৌলি আঁতৰাৰ প্ৰক্ৰিয়াৰ বিষয়ে কৈছিলোঁ আৰু তাত তাৰ ব্যাখ্যাটো আগবঢ়াই থোৱাই আছে। এতিয়া কুৱেশ্যনকেইটা অনুশীলনীৰ শেষ হ'ল যদিও এটা অতিৰিক্ত দুটামান প্ৰশ্ন আছে, তালৈ যাব বিচাৰিছোঁ। পাঠটোৰ মাজভাগতে আছিল যিকেইটা, আমি পাঠটোৰ এটা কণ্টিনিউটি মেইনটেইন কৰাৰ কাৰণে ৰাখি থৈছিলোঁ। আজি একেবাৰে পাঠটোৰ শেষত তাৰ বিষয়ে আলোচনা কৰিম অতিৰিক্ত প্ৰশ্ন হিচাপে। গতিকে সেই প্ৰশ্নকেইটানো কি দেখুৱাইছোঁ, প্ৰথমটো দিছোঁ বহুৰূপতা কি, কাৰ্বনৰ কেইটামান বহুৰূপৰ নাম লিখা। কোনো এটা পদাৰ্থ প্ৰকৃতিত বিভিন্ন ৰূপত থাকিলে তাকে আমি বহুৰূপতা বুলি ক'ম, আৰু কাৰ্বনৰ কেইটামান বহুৰূপ হ'ল গ্ৰেফাইট, হীৰা আৰু C60। গ্ৰেফাইট মানে আমি জানো পেঞ্চিলত যে ব্যৱহাৰ কৰা কলা অংশটো, সেইখিনি হ'ল গ্ৰেফাইট। হীৰা খুব ধুনীয়া এটা মূল্যৱান পদাৰ্থ, খুব কঠিনতম পদাৰ্থ,
C60 গোটেইকেইটা কার্বন। গতিকে চোৱাচোন ৰূপবিলাক বেলেগ বেলেগ। গ্ৰেফাইট দেখাত সেই কলা বৰণৰ, হীৰা ইমান ধুনীয়া, আৰু C60 ইয়াৰ গঠন কেনেকুৱা হয়, এটা ফুটবলৰ নিচিনা হ'ব আমি পাম। গতিকে এনেধৰণে বিভিন্ন ৰূপত পোৱা যদি পোৱা যায় তাকে আমি বহুৰূপতা বুলি ক'ম। কাৰ্বনকো বহুকেইটা ৰূপত পোৱা যায়, ইয়াৰ কেইটামান ৰূপ আমি পাইছোঁ, দিয়া হৈছে আমাৰ কিতাপত, গ্ৰেফাইট, হীৰা আৰু আনটো হ'ল C60। এইবাৰ এইকেইটাৰ ওপৰতে কেইটামান প্ৰশ্ন দিছোঁ চমুটোকা হিচাপে। চমুটোকা লিখা গ্ৰেফাইট, উত্তৰ আমি লিখিবই পাৰোঁ প্ৰথম যে গ্ৰেফাইট হ'ল কাৰ্বনৰ এটা বহুৰূপ। পেঞ্চিলৰ মাজৰ কলা অংশই হ'ল গ্ৰেফাইট, এই কথাটো লিখি দিব পাৰে। আৰু এই গ্ৰেফাইটৰ গঠনত কি হয় সেইটোৱে মূল কথা, সেই কথাটো কিন্তু লিখিব লাগিব। গ্ৰেফাইটৰ গঠনত প্ৰতিটো কাৰ্বন পৰমাণুৱে আন তিনিটা কাৰ্বন পৰমাণুৰ লগত একেখন সমতলতে বান্ধনীযুক্ত হৈ সৰভোজী সজ্জা সৃষ্টি কৰে। প্ৰতিটো কাৰ্বনে তিনিটাৰ লগতহে থাকিব, এইটো কাৰ্বন এনেধৰণে এই তিনিটাৰ লগত আছে আৰু একেখন সমতলত থাকি এটা সৰভোজীয়, এইটো এটা সৰভোজীয় ষ্ট্ৰাকচাৰ নহ'ল জানো, পেঞ্চিলৰ ষ্ট্ৰাকচাৰত এনেধৰণে তিনিটাৰ লগত লগ লাগি সৰভোজীয় এটা গঠন সৃষ্টি কৰে। নেক্সট এইবাৰ হীৰাৰ বিষয়ে চাওঁ। হীৰা হ'ল হ'ল দুটা হৈ আছে, এটা কাটি দিব পাৰিব, কাৰ্বনৰ এটা বহুৰূপ, ই আটাইতকৈ কঠিনতম পদাৰ্থ। হীৰাৰ গঠনত প্ৰতিটো কাৰ্বন পৰমাণুৱে আন চাৰিটা কাৰ্বন পৰমাণুৰ লগত বান্ধনী গঠন কৰি এটা দৃঢ় ত্ৰিমাত্ৰিক গঠন লাভ কৰে। আমি পাইছিলোঁ যে গ্ৰেফাইটত তিনিটাৰ লগত থাকে, হীৰাত চাৰিটাৰ লগত থাকিব। গতিকে চাৰিটাৰ লগত এনেধৰণে ষ্ট্ৰাকচাৰ ফৰ্ম কৰাৰ কাৰণে এটা দৃঢ় ত্ৰিমাত্ৰিক গঠন পাব, এইটো হ'ল হীৰাৰ ষ্ট্ৰাকচাৰ। গতিকে এনেধৰণে হীৰাৰ বিষয়ে আহিলে ষ্ট্ৰাকচাৰ হ'ব লিখিব পাৰিব। এবাৰ নেক্সট C60লৈ যাওঁ। C60 হ'ল কাৰ্বনৰ এটা বহুৰূপ। C60ত কাৰ্বন পৰমাণুবোৰ এটা ফুটবলৰ আকৃতিত সজ্জিত হৈ থাকে। আমেৰিকাৰ স্থাপত্যবিদ বাকমিনষ্টাৰ ফুলাৰে ইয়াৰ গঠন গম্বুজ আকৃতিৰ হোৱা বাবে C60ক ফুলেৰিন বুলি কৈছিল। গতিকে এনেধৰণে এটা ফুটবলৰ আৰ্হিত, এই নক্সাটো পৰীক্ষাত দেখুৱাবলৈ অলপ জটিল, ইমানখিনি সময়ো নাথাকে যদি আহে। গতিকে ইয়াৰ এটা অকণমান এটা প্ৰিভিউ লিখি দিলেই হ'ল, বা গঠনখিনি লিখি ফুটবলৰ ওপৰত নক্সাটো দেখুৱাই দিলেই হ'ল। বাকী হীৰা বা আমি গ্ৰেফাইটৰ ক্ষেত্ৰত সেইটো অসুবিধা নাই, জাষ্ট অলপ এটা অংশ দেখুৱালেই হ'ল। ইয়াতো ঠিক এটা ইয়াৰ পাৰ্ট দেখুৱাই পেলাই এটা ফুটবলৰ আকৃতিৰ ৰূপত দেখুৱালেই হ'ল। গতিকে ভাবিছোঁ আজি আৰু পাঠটো একেবাৰে শেষত পালোহি, গতিকে কেইবাটাও ভিডিঅ' প্ৰস্তুত কৰিলোঁ ছাত্ৰ ছাত্ৰীসকলৰ বাবে। ভাবিছোঁ ছাত্ৰ ছাত্ৰীসকলে প্ৰতিটো ভিডিঅ' আৰম্ভণিৰ পৰা চাই যাওঁতে বুজি পাইছে আৰু সহায়ো হৈছে। গতিকে এই ভিডিঅ'খিনিৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে সহায় হ'ব বুলি মই পাঠটো আজি সামৰিছোঁ। আৰু যিখিনি অসুবিধা আছে ছাত্ৰ ছাত্ৰীসকলে কমেণ্ট বক্সত ইয়াৰ বিষয়ে জনালে হ'ল, যিমানখিনি পাৰোঁ ছাত্ৰ ছাত্ৰীসকলক ছল্ভ কৰি দিবলৈ চাম। গতিকে আজি আমি সামৰিছোঁ কাৰ্বনৰ তাৰ যুগৰ পাঠটোৰ লগতে। ধন্যবাদ।